আজি বিশ্ব মানসিক স্বাস্থ্য দিবস। দৰং জিলা মানসিক স্বাস্থ্য বিভাগেও পালন করলে বিশ্ব মানসিক স্বাস্থ্য দিবস। সমগ্র বিশ্বৰ লগতে দৰং জিলা মানসিক স্বাস্থ্য কার্যসূচী আৰু জিলা স্বাস্থ্য সমিতির তত্ত্বাবধানত আজি মঙলৈ অসামৰিক চিকিৎসালয়ৰ মানসিক রোগ বিভাগৰ তৰফৰ পৰা দিনজোৰা কার্যসূচীৰে মঙলদৈ উৎক্লাবত বিশ্ব মানসিক স্বাস্থ্য দিবস পালন করে। সমাজত এতিয়া অবহেলিত হৈ থকা মানসিক রোগীসকলক সমাজৰ পৰা এলাগি নকৰিবলৈ আহ্বান চিকিৎসকৰ। লগতে শিশুসকলক সৰুৰে পৰাই ঘৰুৱাভাৱে ভাল পৰিৱেশত ৰাখি অহেতুক প্ৰতিযোগিতাত অংশগ্ৰহণ নকৰিবলৈ পৰামৰ্শ দিয়ে চিকিৎসকে। আনহাতে মাদক দ্ৰব্যও মানসিক ৰোগৰ কাৰণ বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰাৰ লগতে মাদক দ্ৰব্যৰ পৰা আঁতৰি থাকিবলৈ আহ্বান জনায়। 10% মানসিক ৰোগীহে বংশগত হ'ব পাৰে বুলি জানিব দিয়ে চিকিৎসকে। আজি মঙলদৈ উইথ ক্লাবত অনুষ্ঠিত বিশ্ব মানসিক স্বাস্থ্য দিবসত উপস্থিত চিকিৎসকসকলে এই মন্তব্য আগবঢ়ায়। দীপিলাৰ পৰা ধ্ৰুৱজ্যোতি শৰ্মা ৰিপৰ্ট, আপোচবিহীন সংবাদ। আজি বিশ্ব মানসিক স্বাস্থ্য দিবস। 1992 চনৰ পৰা এই দিবসটো প্ৰতি বছৰে পালন কৰা হৈছে আৰু 1994 চনৰ পৰা এটা থিম, নিৰ্দিষ্ট থিম এটা বা বিষয়বস্তু এটা সংযোগ কৰি ইয়াক পালন কৰা হৈছে আৰু এই বছৰৰ বিষয়বস্তু হৈছে হিউমেন মেণ্টেল হেল্থ ইজ ইউনিভাৰ্চেল হিউমেন ৰাইট, অৰ্থাৎ মানসিক স্বাস্থ্য হ'ল মানুহৰ সাৰ্বজনীন অধিকাৰ। গতিকে বহুত ক্ষেত্ৰত দেখা যায় মানসিক স্বাস্থ্য বা মানসিকভাৱে ৰোগাক্ৰান্ত ৰোগীসকলক সমাজত অৱহেলাৰ চকুৰে চাই, তেওঁলোকক তুচ্ছ চাই তাচ্ছিল্য কৰে। গতিকে এইবিলাকৰ বিৰুদ্ধে জনসাধাৰণক সজাগ কৰাৰ কাৰণে আচলতে এনেকুৱা দিৱস পালন কৰা হয় প্ৰতি বছৰে। আৰু আজি আমাৰ এই বিশ্ব মানসিক স্বাস্থ্য দিৱসটো আমাৰ দৰং জিলাৰ ডিষ্ট্ৰিক্ট মেণ্টেল হেল্থ প্ৰগ্ৰেমৰ ফালৰ পৰাও পালন কৰা হৈছে।